सो हे गाइस वेलकम बैक टू माय चैनल अगेन। तो बाइक खन साग ना पूरा बुका हो ऐसे तो अलग मान इने जस्ट नंबर प्लेट खन आरो अलग अलग इने पानी तो मारी दो फास्ट तो इतिया प्रथम पानी किने अलग मारी लो तो नामर पे तो देख से पूरा माटी तो बाइक खन इने अलमान पानी माइ ललो इमान नाय मरा नामर तो खन पूरा ढाक खाइ गसिल आरो पिस फाले लाइट तो ढाक खाइ गसिल हे कारणे बुका दि तो সেখানে অলপ সলপ পানি তো মাই ললো তো এতিয়া যোনটো এক্সজস্ট লগাইছো হেটো লগাই মই এটা প্রবলেম হৈ গল তো এই প্রবলেমটো কি আগত গৈ কৈ আছো বল কল আগত গৈ তো গেটখন মাই লগাই যাও নহলে গুটে ছাগলী ঘুমাই গুটে ফুল খাই দিব তো बटर तो सब ना कि मजा कर ऊपर बटर तो रोड पूरा दी आसे खाली डावर खी पूरा ब्लू ब्लू हो आसे तो भल लगे क्या মই এক্সজষ্টটো লগাই দিলোঁ আপোনালোকৰ ভিডিঅ' দেখাম বুলি বাট এক্সজষ্টটো লগোৱাৰ পিছত মই মোবাইলটো তেনেকৈ চেক কৰা নাছিলোঁ তো মোবাইলটো চেক কৰা নাই তো ভাবিলোঁ ঠিকে আছে সব বাইক তো সেইদিনা অলপ গোন্ধটো পাইছোঁ পূৰা জ্বলা জ্বলা গোন্ধ মাৰিছে এইটো ডিবিগিলা খোলাৰ পিছততো আৰু পূৰা মাৰিছে গৰম জ্বলা জ্বলা তাৰপিছত মোবাইলটো ভৰোৱা মোৰ বেছিদিন হোৱা নাছিলে একমাহমান হৈছিলে তাৰপিছত আগত গৈ কৈ আছোঁ বোলো মোবাইলটো পূৰা মানে কি হ'ল মোবাইলটো পূৰা কলা হৈ গ'ল একদম পূৰা কলা মানে মোবাইলটো চেঞ্জ মানে বেছিদিন হোৱাই নাই কৰা এতিয়া আকৌ মোবাইলটো চেঞ্জ কৰিবই লাগিব এনেকুৱা হৈ গৈছে চ' বেছিদিন নলগাওঁ ৰে মানে কি বুলি কয় এক্সজষ্টটো লগালে কিছুমান এডভান্টেজো থাকে কিছুমান ডিছএডভান্টেজো থাকে এডভান্টেজটো হ'ল কি চাউণ্ডটো ভাল আহে আৰু অলপ ইনষ্টেণ্ট পিকআপটো অলপ বাঢ়ি যায় আৰু তো সিমানে বেছি একো ইমান নাই বাৰু তো মই এনেও চেঞ্জ কৰিম তো বেছিদিন নথওঁ আৰু ময়ো এইটো চেঞ্জ কৰিব লাগিব এক্সজষ্টটো মাজে মাজে লগাম মন গ'লে আকৌ এৰাম সেনেকুৱা কৰি থাকিম এনে বহুত দিন লগাই থ'লে বেয়া মানে বি এছ ফ'ৰকেইখনত একো নাছিলে বাট এখন বি এছ ছিক্স হয় আৰু বি এছ ছিক্সত জানেই চব ৰিফাইন আৰু চেঞ্চাৰ আহি গ'ল ইয়াত মেইন কথা তো সেইকাৰণে আৰু তো আগত গৈ মই দেখাম তো ইয়াতে ৰখোঁ তাৰপৰা কি হৈছে কি নাই হোৱা মই দেখাইছোঁ ৰ'ব তো প্ৰথমত টায়াৰটো চাওক মাজৰ পৰা এইটো লাইনটো আহি গ'ল তো টায়াৰো চেঞ্জ কৰিব লাগিব মোৰ কিমান কিলোমিটাৰ চলিলে এতিয়ালৈকে 13,300টো চলি গ'ল তো জানে টায়াৰ সেইবোৰ টায়াৰ বহুত জল্দি বেয়া হৈ যায় তো ডিবি গিলাৰটো এৰাই দিছিলোঁ সেইকাৰণে ডিবি গিলাৰটো আকৌ লগাই দিলোঁ কাৰণ চাউণ্ডটো বহুত দিয়ে আৰু বাইকতো হাৰ্ম মেইন কথা এইটো এক্সজষ্ট লগালে মানে বহুত হাৰ্ম কৰে তো সেইকাৰণে আৰু মোবাইলটো দেখাই দিছোঁ আপোনালোকক মোবাইলটো দেখাইছোঁ ৰ'ব তো চাওক না চাওক কিমান কলা হৈ গ'ল মোবাইলটো পূৰা মানে কলা হৈ গৈছে আৰু মোবাইলটো বহুত জোৰ মানে খতম হয় আৰু বহুত জল্দি মানে মোবাইলটো জ্বলে মানে এইটো লাগি থাকিলে চ' ভাবিছোঁ আৰু দুই তিনিদিনমান চলাই মেলি খুলি দিম এক্সজষ্টটো
তো আপোনালোকে বহুত ডিমান্ড কৰি আছিলে যে এক্সজষ্টৰ ভিডিঅ' লাগে, তো সেইকাৰণে এক্সজষ্টটো লগাইছিলোঁ। চ' দেখিছে বিছখন কিমান ছেক্সি লাগি আছে। তো আজিলৈকে মানে এখন য'তো লৈ যাওঁ সদায় চাট দিয়ে মোৰ, তেনেকৈ বেলেগ একো নাই। খালি কি হৈছে এতিয়া ইণ্ডিকেটৰকেইটা লগাব লাগিব ইয়াত, দেখিছে অৰিজিনেল ইণ্ডিকেটৰকেইটা এৰাই দিছোঁ, বহুত ডাঙৰ ডাঙৰ থাকে অৰিজিনেলকেইটা, তো সেইকাৰণে এৰাই দিলোঁ। আৰু এইটো দেখিছে এনেকৈ মই ৰেড কালাৰ লগাইছিলোঁ এইফালে অলপ আৰু এইফালে অলপ, এইফালেতো এৰাই দিলোঁ, এইটো এৰাই দিম কাৰণ পুৰা পাতলা হৈ গ'ল, মানে ৰ'দ পাই পাই ৰেডটো হোৱাইট হৈ গ'ল, পুৰা ৰং ডিছকালাৰ হৈ গ'ল। তো বাইক নতুন কিনোতে লগাইছিলোঁ এইটো, তো সেইটোৱে মোবিলটো পুৰা প্ৰব্লেম দি দিছে মোৰ এতিয়া। তো লাহেকৈ এক্সজষ্টটো চেঞ্জ কৰিব লাগিব, ডিমিগিলাৰটো লগাই দিলোঁ আৰু সেইকাৰণে আৰু সিমান হেৰি নহওক বুলি। তো সেইটোৱে, তো ইয়াৰ পৰা ওলাই দিওঁ আৰু। বেক ফায়াৰ দি আছে, পুৰা বেক ফায়াৰ দি আছে। তো ভিউটো চাওক না, মে মজা লাগি আছে, পুৰা স্কাইখন পুৰা ক্লাউডছ দি ভৰ্তি, এনেকুৱা ভিউ মানে কি ক'ম আৰু। তো এইফালে ইভিনিং টাইমত আৰু ভাল লাগে, পুৰা অলপ ডাৱৰীয়া হ'লে আৰু পুৰা এইবোৰ দেখিছে পুৰা পাহাৰবোৰ ওলাই যায় ধুনীয়াকৈ, তো মজা লাগি যায়। আগতে খুব আহিছিলোঁ এফালে চাইকেল মাৰি মাৰি যেতিয়া বাইক চাইক নাছিলে লগৰবোৰ লগত, আজিকালি তেনেকৈ অহা নহয় আৰু, মই তেনেকৈ ভিডিঅ' বনাবলৈ আহোঁ কেতিয়াবা কেতিয়াবা। তো সেইটোৱে, তো ভিডিঅ'টো আজি সিমানেই আছিলে যে কোনোবাই যদি এক্সজষ্ট লগাব বিচাৰিছে লগোৱা, খালি বেছি দিনলৈকে নলগাবা আৰু সেইটোৱে ক'ব বিচাৰিম। মাজে মাজে লগোৱা আকৌ এৰুৱা, মাজে মাজে লগোৱা আকৌ এৰুৱা, মানে একেবাৰে এৰাই লগাই নথবা। একেবাৰে লগাই থ'লে কি হয়, মোবিলটো বহুত জল্দি টানে আৰু বহুত জল্দি খতম হয়, প্লাছ কি হয় হেৰি যোনটো মোবিলটো কালাৰটো বহুত জল্দি ব্লেক হয়। ময়ো মোবিল ভৰাইছিলোঁ আকৌ মোবিল চেঞ্জ কৰিব হ'লে, তো লাহেকৈ কৰিম। তো টায়াৰটো দেখিছে পুৰা মাজত যোনটো লাইনটো আহি যায় টায়াৰ মানে ফুটা আগত, তো সেইটোৱে। তো টায়াৰটো চেঞ্জ কৰাৰ আগত ভালকৈ বাৰ্ণ আউট ভিডিঅ' এটা বনাম, পুৰা তাত মানে টায়াৰটো পুৰা ৰগৰি দিম আৰু, তাৰপিছত নতুন টায়াৰ লগাম, ভাবিছোঁ এপ'লো লগাম বুলি। তো আপোনালোকে কমেণ্ট কৰক কি টায়াৰ লগালে ভাল হ'ব ভিথ্ৰিত, বাট 140 আছে যোনটো ষ্টক আগৰ পৰা থাকে সেইটোৱে আছে, তো মই ভাবিছোঁ 150 মানৰ লগাম। তো কি টায়াৰ কি কোম্পানীৰ টায়াৰ লগালে ভাল হ'ব তো সেইটো কমেণ্ট কৰিব। চ' সেইটোৱে আৰু ভিডিঅ', যদি চাই ভাল পালে দেন লাইক শ্বেয়াৰ ছাবস্ক্রাইব কৰি দিব। চ' টিল দেন, বাই বাই।